আপোনাক স্বাগতম জনাইছো আমাৰ এন সাপোৰ্টৰ আজিৰ এইটো ভিডিঅ'ত বিধানসভা সমষ্টিৰ বিষয়ে যদি আপুনি ভোট ট্ৰান্সফাৰ কৰিব বিচাৰে তেন্তে আজিৰ এইটো ভিডিঅ' কেৱল আপোনাৰ বাবে মই আজিৰ এই ভিডিঅ'ত আপোনাক সম্পূৰ্ণ প্ৰচেছটো ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম বিধানসভা সমষ্টিৰ ভিতৰত ভোট ট্ৰান্সফাৰ কৰাৰ বাবে আপুনি কেনেকৈ আপোনাৰ মোবাইলতে আবেদন কৰিব পাৰিব এইটো ভিডিঅ' সম্পূৰ্ণ চোৱাৰ পাছত কেৱল আপোনাৰে নহয় আপুনি যিকোনো মানুহক ভোট ট্ৰান্সফাৰ কৰি দিব পাৰিব তেনে বলক আজি ভিডিঅ'টোত আমি আগবাঢ়ো তো फ्रेंड्स আপুনি প্ৰথমে আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি সাৰ্চ বাৰত টাইপ কৰিব NVSP আৰু আপুনি সাৰ্চ কৰি দিব সার্চ কৰাৰ পাছত একেবাৰে ওপৰত যেটো লিংক আছে ন্যাশনাল ভোটাৰ সাৰ্ভিস পোৰ্টেল আপুনি এটো লিংকত ক্লিক কৰিব এটো লিংকত ক্লিক কৰাৰ পাছত ন্যাশনাল ভোটাৰ সাৰ্ভিস পোৰ্টেলৰ অফিচিয়েল ওয়েবসাইটটো এনেকৈ ওপেন হৈ যাব আপুনি লগইন ৰেজিষ্টাৰত ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত ইউজাৰ আইডি পাছৱৰ্ড এন্টাৰ কৰি লগইন কৰিব লাগে যদি আপোনাৰ ইউজাৰ আইডি পাছৱৰ্ড আছে আপুনি এন্টাৰ কৰি লগইন কৰিব নহলে আপুনি ডন্ট হেভ একাউন্ট ৰেজিষ্টাৰ্ড এজ এ নিউ ইউজাৰ আপুনি এটো লিংকত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এই পেজটো ওপেন হৈ যাব তো ইয়াত আপুনি আপোনাৰ মোবাইল নাম্বাৰ আৰু তলত যেটো ক্যাপচা কোড দিয়া আছে আপুনি ক্যাপচা কোড এন্টাৰ কৰিব তো মই ইয়াত মোবাইল নাম্বাৰ আৰু ক্যাপচা কোড এন্টাৰ কৰি সেন্ড ওটিপি ক্লিক কৰি দিছো আপুনি সেন্ড ওটিপি ক্লিক কৰিব সেন্ড ওটিপি ক্লিক কৰাৰ পাছত আপুনি যদি মোবাইল নাম্বাৰ এন্টাৰ কৰিছে সেইটো মোবাইলত এটা ওটিপি যাব আপুনি ওটিপি টো ইয়াত এন্টাৰ কৰি আপুনি ভেৰিফাইড ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ ওটিপি ভেৰিফাইড হৈ যাব আপুনি আই হেভ ইপিক নাম্বাৰ ইয়াত আপুনি টিক মাৰ্ক কৰিব আৰু আপুনি আপোনাৰ ভোটাৰ আইডি কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব মই ইয়াত ভোটাৰ আইডি কাৰ্ড নাম্বাৰটো এন্টাৰ কৰি আছো আপুনি যাৰ নামত ভোট ট্ৰান্সফাৰ কৰিব বিচাৰে আপুনি তেওঁৰ ভোটাৰ আইডি কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব ইমেইল আইডিটো অপচনেল যদি আছে দিব দিলে প্ৰবলেম নাই পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড ইয়াত আপুনি এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব মই আপোনাক এটা এক্সাম্পল দেখাইছো আপুনি এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব আৰু আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব ৰেজিষ্টাৰত ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্টটো ৰেজিষ্টাৰ্ড হৈ যাব আৰু আপোনাক হোম পেজলৈ ৰিডাইৰেক্ট কৰিব তো ইয়াত ইউজাৰ নেমত আপুনি আপোনাৰ মোবাইল নাম্বাৰটো এন্টাৰ কৰিব পাছৱৰ্ডত এই মাত্ৰ যদি আপুনি পাছৱৰ্ড ক্ৰিয়েট কৰিছে আপুনি পাছৱৰ্ডটো এন্টাৰ কৰিব আৰু তলত যেটো ক্যাপচা কোড দি আছে আপুনি ক্যাপচা কোডটো এইটো বক্সত সেম টু সেম আপুনি এন্টাৰ কৰিব আৰু আপুনি লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ পাছত অলপ সময় ওয়েট কৰিব আপোনাৰ একাউণ্টটো লগইন হৈ যাব তো ইয়াত হোম পেজত কেইবাটা অপচন দিয়া আছে যদি আপুনি ভোট ট্ৰান্সফাৰ কৰিব বিচাৰে আপুনি মাইগ্ৰেশন টু আনাদাৰ প্লেস আপুনি দুই নম্বৰ যেটো অপচন দিয়া আছে এইটো অপচনত ক্লিক কৰিব এইটো অপচনত ক্লিক কৰাৰ পাছত এই পেজটো ওপেন হৈ যাব তো ইয়াত চাওক সেলফ আৰু ফ্যামিলি দিয়া আছে যদি আপুনি যাৰ নামত একাউণ্ট ৰেজিষ্টাৰ কৰিছে তেওঁৰ যদি আপুনি ভোট ট্ৰান্সফাৰ কৰিব বিচাৰে আপুনি সেলফত ক্লিক কৰিব আৰু যদি তেওঁৰ ফ্যামিলি মেম্বাৰ কাৰোবাৰ ভোট ট্ৰান্সফাৰ কৰিব বিচাৰে আপুনি ফ্যামিলিত ক্লিক কৰিব আৰু তলত ভোটাৰ আইডি কাৰ্ড নাম্বাৰ এন্টাৰ কৰিব তো মই যাৰ নামত ভোট ট্ৰান্সফাৰ কৰিছো তেওঁৰ নিজৰ মই একাউণ্ট ৰেজিষ্টাৰ কৰিছো তেখন মই সেলফত ক্লিক কৰিছো আৰু তলত চাওক মাইগ্ৰেশন আউটসাইড ইয়োৰ কনস্টিটুৱেন্সি আৰু তলত মাইগ্ৰেশন উইথিন ইয়োৰ কনস্টিটুৱেন্সি তো মই যেহেতু তেওঁৰ বিধানসভা সমষ্টিৰ ভিতৰতে মই ভোটটো ট্ৰান্সফাৰ কৰি দি আছো এটো কাৰণ মই মাইগ্ৰেশন উইথিন ইয়োৰ কনস্টিটুৱেন্সি ইয়াত মই টিক মাৰ্ক কৰিছো আৰু মই নেক্সটত ক্লিক কৰি দিছো যদি আপুনি সমষ্টিৰ বাহিৰত কৰবাত আপুনি ভোট ট্ৰান্সফাৰ কৰিব বিচাৰে আপুনি ওপৰত অপচনত ক্লিক কৰিব লাগিব তো মই হেতু বিষয়ে মই নেক্সট ভিডিও বনাম যদি আপুনি কমেন্ট কৰে জনাব মোক এতিয়া মই তলৰ অপচনটো ক্লিক কৰি মই নেক্সটত ক্লিক কৰিছো ক্লিক কৰাৰ লগে লগে এই ফৰ্মখন এনেকৈ ওপেন হৈ যাব তো আপুনি প্ৰথমে ল্যাঙ্গুৱেজ সিলেক্ট কৰিব লাগিব মই ইংলিছ ল্যাঙ্গুৱেজ সিলেক্ট কৰিছো ইংলিছ ল্যাঙ্গুৱেজ সিলেক্ট কৰাৰ লগে লগে এখন ফৰ্ম ইংলিছত ওপেন হৈ যাব এতিয়া আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি আপুনি আপোনাৰ ষ্টেট নেম আসাম সিলেক্ট কৰা পাই যাব ডিস্ট্ৰিক্ট নেম সিলেক্ট কৰিব ডিস্ট্ৰিক্ট নেম সিলেক্ট কৰাৰ পাছত আপুনি তলত এছেম্বলি নেমটো সিলেক্ট কৰিব এতিয়া আপুনি স্ক্ৰল ডাউন কৰিব ইয়াত আপুনি আপোনাৰ নাম আপোনাৰ সিৰিয়াল নাম্বাৰ আপোনাৰ পান নাম্বাৰ আপোনাৰ ইপিক নাম্বাৰ অটো ফিল কৰা পাই যাব আপুনি ফিল আপ কৰিব নালাগে তলত সব ফ্যামিলি ইপিক দিয়া আছে এটা বক্স খালি আছে ইয়াত অলপ মনোযোগ দিব আপুনি যেটো স্থানত ভোট ট্ৰান্সফাৰ কৰি আছে যাৰ ঘৰত আপুনি ভোট ট্ৰান্সফাৰ কৰি আছে যাৰ লগত আপুনি ভোটটো ট্ৰান্সফাৰ কৰিব বিচাৰিছে ইয়াত তেওঁৰ ভোটাৰ আইডি কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব তো ইয়াত মই ভোটাৰ আইডি কাৰ্ড নাম্বাৰ এন্টাৰ কৰি আছো ভোটাৰ আইডি কাৰ্ড নাম্বাৰটো এন্টাৰ কৰাৰ পাছত তলত চাওক ইমেইল আইডি অপচনেল মোবাইল নাম্বাৰ অপচনেল কিন্তু আপুনি ইয়াত মোবাইল নাম্বাৰটো এন্টাৰ কৰিব মোবাইল নাম্বাৰটো এন্টাৰ কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব ইয়াত আপুনি হাউস নাম্বাৰটো এন্টাৰ কৰিব আপুনি যেটো ঘৰত আপুনি ভোট ট্ৰান্সফাৰ কৰি আছে আপুনি হাউস নাম্বাৰটো এন্টাৰ কৰিব ষ্ট্ৰীট লোকেলিটি এৰিয়া যেটো দিয়া আছে আপুনি ইয়াত এন্টাৰ কৰিব তলত এছামিছত এন্টাৰ কৰিব তো এখিনি ডিটেইলছ মই এন্টাৰ কৰি আছো ইয়াত আপুনি যেটো স্থানত আপুনি ভোট ট্ৰান্সফাৰ কৰি আছে আপুনি হেতু গণ নাম্বাৰ গাঁৱৰ নাম পোষ্ট অফিস নেম পিন কোড আপুনি ইয়াত এন্টাৰ কৰিব লাগিব আপোনাৰ নতুন এড্ৰেছটো আপুনি এন্টাৰ কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি আপুনি সব ইয়োৰ ফটোগ্ৰাফ ইয়াত আপুনি আপলোড ফটোত ক্লিক কৰিব আপলোড ফটোত ক্লিক কৰাৰ পাছত এই পেজটো ওপেন হৈ যাব ইয়াৰ পৰা আপুনি চুজ ফাইলত ক্লিক কৰি আপুনি আপোনাৰ গ্যালাৰীৰ পৰা ফটো আপলোড কৰিব লাগিব মই ইয়াত ফটো আপলোড কৰি আছো ফটো আপলোড কৰাৰ পাছত আপুনি এড্ৰেছ প্ৰুফৰ কাৰণে কিবা ডকুমেন্ট আপলোড কৰিব লাগিব তো মই চুজ ফাইলত ক্লিক কৰি তেওঁৰ ৰেশন কাৰ্ড মই আপলোড কৰি আছো ৰেশন কাৰ্ড আপলোড কৰাৰ পাছত তলত মই ইয়াতে ৰেশন কাৰ্ড সিলেক্ট কৰিব লাগিব আপুনি যেটো ডকুমেন্ট আপলোড কৰিব আপুনি তো সিলেক্ট কৰিব ইয়াত মই ৰেশন কাৰ্ড সিলেক্ট কৰি দিছো এতিয়া আপুনি স্ক্ৰল ডাউন কৰি প্লেস নামৰ যেটো বক্স দি আছে ইয়াত আপুনি আপোনাৰ ভিলেজ নেমটো এন্টাৰ কৰিব পাৰে মই ইয়াতে ভিলেজ নেমটো এন্টাৰ কৰি আছো
আৰু তলত যদি কেপচা কোড দি আছে আপুনি কেপচা কোডটো সেম টু সেম এন্টাৰ কৰিব কেপচা কোডটো এন্টাৰ কৰাৰ পাছত আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পাছত অলপ সময় ৱেট কৰিব লগে লগে আপোনাৰ ফৰ্মখন সাবমিট হৈ যাব আৰু থ্যাংক ইউ ফৰ সাবমিটিং ফ্ৰম এনবিএছপি এনেকৈ নটিফিকেশন আহি যাব আৰু আপোনাক ৰেফাৰেন্স নম্বৰটো দিয়া হৈ যাব আপুনি ৰেফাৰেন্স নম্বৰটো কপি কৰি আপুনি ট্ৰেক ষ্টেটাছত ক্লিক কৰি আপুনি এপ্লিকেশ্যন ষ্টেটাছ চেক কৰি চাব পাৰিব তো ফ্ৰেণ্ডছ আপুনি ডকুমেণ্ট কোডটো জমা দিব নালাগে বিঅলৈ ভেৰিফিকেশ্যন কাৰণে যেতিয়া ৰিচিভ আহিব তেতিয়া আপোনাক বিঅলৈ ফোন কৰি মাতিব বিঅলৈ ভেৰিফিকেশ্যনৰ কাৰণে তেতিয়া আপুনি ফৰ্মত সই কৰিব লাগিব আৰু আপোনাৰ ভোটটো ট্ৰান্সফাৰ হৈ যাব ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ কালি আকৌ লগ পোৱাৰ আশা যিমাতে সামৰণি মাৰিলোঁ থ্যাংক ইউ